কাঞ্চনৰ মৌনতাক কাঞ্চনৰ দুৰ্বলতা বুলি নাভাবিবা। আমাৰ হাতত আৰু এপাত অস্ত্ৰ আছে, আমি প্ৰয়োগেই কৰা নাই। তুমি যিমানেই চেষ্টা নকৰা কিয়, প্ৰতিবাৰে মই তোমাৰ সন্মুখত বাধাৰ প্ৰাচীৰ হৈ থিয় দিম। এইখন চব বজাৰৰ লিষ্ট, পাই পাই হিচাপ দিব লাগে। মই এটকা এটা মাৰিব নোৱাৰো। দেউতা, তুমি এই কথাটো কাৰোবাক ক'লা নেকি? কাঞ্চন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30 ৰঙত।